বড় চাকরি তিতাবত যে ঘটনা ঘটিল আর লাজর কথা, কিন্তু হিয়া ঘটনা আমার কোনো মানুষ করা ঘটনা নয়, হিয়াও এজন অনা অসমিয়া। আবলক আজি ভিডিও আরম্ভণি করো, ভিডিও একলকে চাব। আর যদি ভাল লাগে এটা লাইক করে দিব। তো দেরিকে ভিডিও আরম্ভণি করো। বড়ো কিছু অনাসমীয়া ভাবিছিল যে আমি জাতিটোৰ মূৰত গলো উঠি, কিন্তু এতিয়া জাগিছে তহঁতৰ মূৰত যে দিব মুঠি, সেইটো গম পোৱা নাই। কিন্তু মই সকলোকে কোৱা নাই। এগৰাকী মহাবিদ্যালয়ৰ ছাত্ৰীক অশ্লীল ইংগিত দিয়াৰ লগতে অভব্য আচৰণ এজন অনাসমীয়া যুৱকৰ। ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত তিতাবৰ রাজপথত কানত ধরে আঁঠু কাড়িলে অনা অসমীয়া যুবক। আবি মজা আয়েগা না ভিড়ো নানজি ভাই, আবি আয়েগা রোড পে। বড়ো ভিডিওটো ইমানেই শেয়ার করক যাতে অসমৰ প্রত্যেকের মোবাইলে মোবাইলে এই ভিডিওটো যায়। আর যেখানে অনা অসমীয়া তহঁতি কৰি আছে দাদাগিরি, তহঁতৰ বেছি দিন নাই, এতিয়া আমাৰ অসমীয়াই তহঁতক খুপাব বান্দৰ বিৰি। অংকুৰ শাহ নামৰ এগৰাকী অনা অসমীয়া যুৱকে দীৰ্ঘদিন ধৰি তিতাবৰৰ নন্দনাথ শইকীয়া মহাবিদ্যালয়ৰ প্ৰথম ষান্মাসিকৰ এগৰাকী ছাত্ৰীক অশ্লীল ইংগিত দিয়াৰ লগতে অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছিল। আসলে আজি তিতাবৰৰ মাজমজিয়াত যিটো ঘটনা সংঘটিত হৈছে, এই ঘটনাটো আসলে অতিকে দুৰ্ভাগ্যজনক বিষয়। অনা অসমীয়া এজন যুৱকে আসলে নন্দনাথ শইকীয়া মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ ওপৰত মিছবিহেভ কৰিছে, মিছা কিছুমান অপব্যৱহাৰ কৰিছে, এই আসলে কোনো পধ্যেই গ্ৰহণযোগ্য নহয়। মোটামুটি এতিয়ালৈকে যদি আপোনালোকে ভিডিঅ' শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰি দিয়ক, আৰু যদি ভাল লাগিছে লাইক এটা কৰি দিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব, আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰিব যাতে গালিও পাৰে যদি আপোনালোকে পাৰিব পাৰে। আজি আপোনালোকক ফ্ৰীকৈ এৰি দিছোঁ, আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিব পাহৰি নাযাব। আজিলৈ ভিডিঅ' এৰিছোঁ, জয় অসম।